নাহমাদু আনুচল্লি আলা ৰছুলিলিম আম্মাবাট সন্মানীয় অসমৰ মুক্তিয়ান কেৰামসকল ওলামাসকল মোবালিকসকল তথা অসমৰ মুছলমান ৰাইজসকল আজি আমি সংবাদ মাধ্যমৰ জৰিয়তে এটা কথাই স্পষ্ট কৰিবলৈ বিচাৰিছোঁ যে যোৱা চৈধ্য জানুৱাৰী দুহেজাৰ পঁচিছ তাৰিখে নগাঁও জিলাৰ ৰূপিহাট সমষ্টিৰ অন্তৰ্গত অসমৰ বিভিন্ন ঠাইৰ পৰা বিভিন্ন জিলাৰ পৰা ওলামে কাৰাম মুফতিয়ানে কাৰামসকল আহি উপস্থিত হৈ ডাৰ লুম দেওবনৰ ফটোৱাৰ ওপৰত তেওঁলোকে চালি জাৰি চাই এক কথাত উপনীত হৈছে যে মৌলানা চাহ আফ চাবৰ তত্বাৱধানত তথা নেতৃত্বাধীন তবলিকী জমাতৰ কাম কৰাটো ওলামা একেৰাম মুফতিয়ান একৰামসকলে ফটোৱা জাৰি কৰিছে প্ৰকাশ পাইছে সেই ফটোৱাটো আজি আমি ওলাম ঐক্যমঞ্চ অসমৰ তৰফৰ পৰা হাণ্ড্ৰেড পাৰ্চেণ্ট এশ শতাংশ ফটোৱাটো আমি সমৰ্থন জনাইছোঁ সেয়েহে আমি অসমৰ মুছলমান ভাইসকলক ডিঙী ভাইসকলক জনাওঁ যে আপোনালোকে এই ফটোৰ ওপৰত ভিত্তি কৰি আপোনালোকে নিজৰ ধৰ্মৰ কাম তব্লিকৰ কাম বিভিন্ন কাম কাজ কৰি যাব তাৰ পৰিৱৰ্তে আপোনালোকে চুৱাব পাব আৰু যদি মুফতিয়ানকাৰামসকলে এই কথা উল্লেখ কৰিছে যে মৌলানা চাহ চাহাবে কোৰণ হদিছ আৰু ইজমায়ে চাহাবা আৰু কিয়াছৰ পৰিৱৰ্তে গৈ তেওঁ নিজৰ মন ঘৰা অৰ্থাৎ তপচিৰ বিৰ ৰায় ইতিহাদাক এইবিলাকৰ মাজত তেওঁ গলতি কৰিছে সেয়েহে ওলামায়া আৰু মুফতিয়ানিকাৰামসকলে তেওঁক চহী ৰাস্তাৰ পৰা আঁতৰি গৈছে অৰ্থাৎ গুমৰাহীৰ ফালে তেওঁ আগবাঢ়ি গৈছে তেওঁক সতৰ্কবাণী জনাইছে আৰু তেওঁৰ পৰা আঁতৰি থাকি তেওঁৰ নেতৃত্বাধীনৰ পৰা আঁতৰি থাকি আজি আমাৰ সমাজৰ কাম তব্লিকৰ কামবোৰ কৰি যাবলৈ গোটেই অসমবাসী ওলামাসকলক মুছলমান ভাইসকলক কাম কৰিবলৈ আহ্বান জনাইছে আমিও আজি ওলামা ঐক্য ফঞ্চৰ তৰফৰ পৰা গোটেই অসমৰ মুছলমান ৰাইজসকলক আহ্বান জনাম অনুৰোধ জনাইছোঁ যে আপোনালোকে এই ফটোৰ ওপৰত ভিত্তি কৰি আপোনালোকে অসমৰ মাজত তব্লিক কাম কৰি যাব বুলি মই আশা ৰাখিলোঁ আৰু এটা কথা স্পষ্ট কৰিব বিচাৰিছোঁ যে গোটেই অসমৰ ওলামাসকল প্ৰায় এক ডেৰ লাখ ওলামা হ'ব মুফটিয়ান কেৰাম হ'ব ইয়াত সম্ভৱেই নহয় যে এক ঠাইত একত্ৰিত হৈ গোটেই ওলামাসকলে আজি এই ফটোৱাৰ মাজত স্বাক্ষৰ কৰিব মই ভাবোঁ এইটো ফৰ যে কিফায়াৰ নিচিনা হ'ব যে প্ৰায় এক লাখ ওলামাসকলৰ আৰু মুফটিয়ানসকলৰ ভিতৰত পৰা যদি এশ বা ডেৰশ মুফতিয়ান কেৰামসকলে চিন্তা চৰ্চা কৰি কুৰাণ আৰু হদিছৰ ভিত্তিত ফটোৱাটোৰ মাজত স্বাক্ষৰ কৰিছে সেয়েহে ফটোৱা গোটেই অসমৰ মুফতিয়ান কেৰামসকল বা ওলামাসকলৰ তৰফৰ পৰা চাফিচিয়েণ্ট এনাফ বুলি ক'ব যথেষ্ট ক'ব পাৰোঁ আমি আৰু এটা কথা ক'ব বিচাৰিছোঁ যে ইয়াৰ মাজত এই ফটোৱাৰ মাজত যদি কিবা ব্যতিক্ৰম দেখা যায় বা কুৰাণ হদিছৰ ভিত্তিৰ ওপৰত আঁতৰি গৈছে বা কুৰাণ সদিচৰ মাজত কিবা ব্যাঘাত জন্ম দিছে তেনেহ'লে তেওঁলোকে মুফতিয়ান কালাম বা ওলামাসকলে তেওঁলোকে নিজৰ নিজৰ পেজত ফটোৱা লিখি আৰু দলিলবোৰ প্ৰমাণ সহকাৰে দি প্ৰকাশ কৰিবৰ কাৰণে আহ্বান জনাইছে সেয়ে আমি ইয়াৰ মাজত প্ৰায় বিশ পঁচিছমান পেজৰ মাজত এই ফটোৱাটো চাই কৰিছে প্ৰকাশ কৰিছে ইয়াৰ অসমীয়া অনুবাদ আগন্তু আমি এটা প্ৰেছ মিট দিবলৈ গৈ আছো সেই প্ৰেছ মিটৰ মাধ্যমত আপোনালোকে এটা ৰিচালা বা মেগাজিনৰ নিচিনাৰ মাজত গোটেই ফটোৱাৰ অনুবাদ অসমীয়াত বা ইংলিছত আপোনালোকে পাব সেয়েহে মই ওলামা ঐক্য মঞ্চৰ তৰফৰ পৰা মই অসমৰ মুছলমান ভাইসকলক অনুৰোধ জনাইছো যাতে আপোনালোকে বিশৃংখলা নকৰি কোনো ফিটনাফাছাদ নকৰি আপোনালোকে নিজে তেহেঁদিলেছে হে দিলছে চুকুৰ পুজাৰ হৈ যে মুফতিয়ান কেৰামসকলে আমাৰ চকু খুলি দিছে তেওঁলোকে কুৰাণ আৰু হদিৰ গাইডলাইনৰ মাধ্যমত আজি আমাক চহী ৰাস্তা দেখুৱাইছে সেয়েহে আমি ভাবোঁ যে আমি অসমৰ মুছলমান ৰাইজসকলে আমি এই ফটোত অনুসৰণ কৰি ধৰ্মৰ কাম তব্লিকৰ কাম বা অন্যান্য কামসকলক আমি কৰি যাম আৰু আগুৱাই যাম বুলি আমি আশা ৰাখিছোঁ ধন্যবাদ تبلیغ اور فتوا کے سلسلے میں میں مختصرہ نہیں کہوں گا کہ کیا دار العلوم دیوبند ہمارے لیے نمونہ نہیں کیا دار العلوم دیوبند ہمارے لیے مادر وطن نہیں ہے کیا ہم ان کی فرزند نہیں ہیں یہ فتوہ ہمارے لیے واجب العطاعت نہیں ہے یقیناً ہر ایک عالم دین اس ساری سوالات کا جواب ہاہی میں دیں گے کیا دارالعلوم دیوبند سے غلط فتوہ شائع کیا گیا ہے یقینا نہیں بلکہ برحق اور سچ ہے لہذا ہم اتحاد علماء اتحاد العلماء یعنی علماء ادومنسوں کی طرف سنی ہم اس فتوہ دارالعلوم دیون اور فتوہ اسام کو پرزور الفاظ سے تائید کرتے ہیں لیکن کچھ علماء کرام بغیر تحقیق کے کیا کیا بول دیتے ہیں حالانکہ حادث میں ہیں کفی بل مری قدیبن ای حد سمیا الغرص آخری زمانہ فتنہ کا دور ہے اسی وجہ سے کوئی کسی کو جہنمی اور کافر نہ کہا جائے اور گمراہی حکمت کے ساتھ دفعہ کیا جائے نہ کہ فتنہ کر کے اللہ تعالی ہم سب کو اخلاص و لہیت کے ساتھ کام کرنے کی توفیق عطا فرمائے آمین